নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ শিক্ষক শৈলেন্দ্ৰ শৰ্মা আৰু মই তোমালোকক ক্লাছ নাইনৰ ইংৰাজী পঢ়াই আছোঁ আৰু ক্লাছ নাইনৰ ইতিমধ্যে দুটা লেচন পঢ়োৱা হৈছে আৰু আজি মই তোমালোকক যিটো লেচন আছে দ্য চাউণ্ড অফ মিউজিক সেই লেচনটো পঢ়াব ওলাইছোঁ এই লেচনটোত দুটা অংশ আছে আমি ফাৰ্ষ্ট পাৰ্টটোত ইভিলিন গেলিমিনৰ নামৰ এগৰাকী মিউজিচিয়ানৰ বিষয়ে পাম আৰু ছেকেণ্ড পাৰ্টটো আমি উস্তাদ বিছমিল্লা খানৰ বিষয়ে পাম আৰু এই দুয়োটা ষ্টৰিতে আমি দুগৰাকী গ্ৰেট মিউজিচিয়ানৰ যিটো জাৰ্ণি মিউজিকৰ সেই জাৰ্ণিৰ বিষয়ে গম পাম কিদৰে তেওঁলোকে এটা খুব সৰু এখন ঠাইৰ পৰা তেওঁলোকে এখন ডাঙৰ এটা ঠাইলৈ তেওঁলোকে নিজৰ যিটো প্ৰতিভা সেইটো প্ৰতিভা লৈ যাব পাৰিছিল এটা বিস্তৃত এটা অঞ্চললৈ তেওঁ নিজৰ প্ৰতিভাটো তেওঁলোকে লৈ যাব পাৰিছিল ইভিলিন গ্লেনীৰ বিষয়ে আমি পাম ফাৰ্ষ্ট পাৰ্টটোত আৰু ইভিলিন গ্লেনী যদিও জন্ম পৰা নাছিল কিন্তু তেওঁ এঘাৰ বছৰ বয়সতে সম্পূৰ্ণৰূপে কাণেৰে নুশুনা যায় আৰু তাৰপিছতো তেওঁ বহুকেইটা ইনষ্ট্ৰুমেণ্ট বজাবলৈ নিজকে ট্ৰেইন কৰে নুশুনাকৈ তেওঁ জাষ্ট ফিল কৰি কৰি এনেকুৱা বহুত ইনষ্ট্ৰুমেণ্ট বজাব পৰা হয়গৈ আৰু তাৰপিছত আমি পাম উস্তাদ বিস্মিল্লা খানে কি ধৰণে তেওঁৰ কঠোৰ সাধনাৰ ফলত যিটো চেহনাই সেই চেহনাইটোক প্ৰথমতে যি বিয়া আৰু মন্দিৰৰ প্ৰাংগণত বজোৱা হৈছিল তাৰপিছত তেওঁ ক্লাছিকেল ষ্টেজলৈ লৈ যাবলৈ সক্ষম হৈছিল যাৰ বাবে তেওঁ ভাৰতৰত পাবলৈ সক্ষম হৈছিল চ' ব'লা আমি প্ৰথমে ইভিলিন গ্লেনীৰ যিটো ষ্টৰি সেই ষ্টৰিটো আমি পঢ়োঁ ছ' ষ্টুডেণ্টছ আমি এতিয়া পঢ়িব ওলাইছোঁ দ্য চাউণ্ড অফ মিউজিক নামৰ লেচনটো আৰু ইয়াৰ যিটো ফাৰ্ষ্ট পাৰ্ট আছে সেই পাৰ্টটো ফাৰ্ষ্ট পাৰ্টটোত আমি ইভিলিন গ্লেন নামৰ এগৰাকী ছোৱালীৰ বিষয়ে পাম এইটো এটা সঁচা ষ্টৰি ইভিল গ্লে নামৰ এজন মিউজিচিয়ান আছে আৰু সেই মিউজিচিয়ানগৰাকীয়ে কিদৰে সৰুৰ পৰা তেওঁৰ যিটো জাৰ্ণি সেই জাৰ্ণিটো কঢ়িয়াই লৈ যায় মানে এখেত এওঁৰ যিটো জাৰ্ণি এই জাৰ্ণিটো মানে বাকী বেলেগ মিউজিচিয়ানবিলাকৰ জাৰ্ণিতকৈ অলপমান বেলেগ ধৰণৰ হয় কিয় কাৰণ এওঁ যেতিয়া এঘাৰ বছৰ হয় তেতিয়া তেওঁ যিটো শ্ৰৱণ শক্তি শুনা শক্তি হিয়াৰিং যিটো কেপা কেপাচিটি সেইটো তেওঁ নোহোৱা হৈ যায় মানে সম্পূৰ্ণৰূপে তেওঁক নুশুনা হৈ যায় দুয়োখন মানে নুশুনা হৈ যায় আৰু তাৰপিছত তেওঁৰ যিটো মিউজিকৰ প্ৰতি হেঁপাহ বা মিউজিকৰ প্ৰতি যিটো তেওঁৰ ইচ্ছা সেই ইচ্ছাটো এটা সময়ৰ কাৰণে যেন শেষ হৈ যায় যেন তেওঁ যেন অন্ধকাৰৰ মাজত ডুবি যায় কিন্তু তেতিয়া তেওঁ এটা বেলেগ বস্তু ফিল কৰে এইভিলিন গ্ৰীনামৰ ছয়গৰাকীয়ে যে তেওঁ মিউজিকবিলাক ফিল কৰিব পাৰে যেতিয়া কোনোবা ক'ৰবাই ক'ৰবাত ড্ৰামত বজায় বা কিবা এটা বেলেগ বজায় ডাইলফোন বজায় তেতিয়া তেওঁ দেহত যেন কম্পন হয় আৰু সেই কম্পনৰ ফলত তেওঁ মিউজিকবিলাক ফিল কৰিব পাৰে নোটবিলাক যদি চাহ বজাইছে চাহটো ফিল কৰিব পাৰে ৰে বজাইছে ৰে ফিল কৰিব পাৰে গা বজাইছে গা ফিল কৰিব পাৰে চ' এইদৰে তেওঁ তেতিয়াৰ পৰা লাহে লাহে সেই যিটো ফিলৰ কে যিটো তেওঁৰ পাৱাৰ সেই পাৱাৰটো বাঢ়ি গৈ থাকিল অৰ্থাৎ আমি এনেকৈ ক'ব লাগিব যে ভগৱানে তেওঁৰ যদিও শুনাৰ শক্তিটো লৈ গৈছে সেই তেনে ক্ষেত্ৰত তেওঁক যেন ভগৱানে এটা বেলেগ শক্তি দিছে সেইটো ফিল কৰা শক্তি আৰু ফিল বাৰু আমিও কৰিব পাৰোঁ সকলোৱে কৰিব পাৰে কিন্তু ইভিলেন গ্ৰেনে যিটো ফিল কৰিব পৰা শক্তি সেইটো আমিবিলাকতকৈ বহুত বেছি হায় অ'কে ইয়াত কি লিখিছে ইভিলেন গ্লেনী লিচেঞ্চ টু চাউন উইদাউট হিয়াৰিং ইট ইভিলেন গ্লেনিয়ে শব্দ শুনা পায় কিন্তু নুশুনাকৈ মানে শব্দবিলাক ফিল ৱাট মে হেভ টেক এন হাৰ হিয়াৰিং বাট হি হেজ গিভেন হাৰ বেক চামথিং এক্সট্ৰা অৰ্ডিনাৰী যে ভগৱানে হয়তো তেওঁৰ পৰা কিবা এটা শক্তি লৈ গৈছে কিন্তু কিবা এটা শক্তি যেন দিছেও তেওঁক হোৱাট উই হিয়াৰ চি ফিলছ যিটো আমি শুনা পাওঁ তেওঁ হয়তো অনুভৱ কৰে কিন্তু তেওঁ অনুভৱ কৰা যিটো শক্তি সেইটো বহুত বেছি ফাৰ মোৰ ডিপলি ডেন এনি ৱান অফ আছ যে আমাতকৈ বহুত বেছি ডিপলি গভীৰ বাবে তেওঁ কিন্তু অনুভৱ কৰিব পাৰে মিউজিকবিলাক ডেট ইজ ৱাই চি এক্সপ্ৰেছেছ মিউজিক চ' বিউটিফুলি আৰু সেইবাবে তেওঁ মিউজিকবিলাক খুব ধুনীয়াকৈ এক্সপ্ৰেছ কৰিব পাৰে মিউজিকৰ ক্ষেত্ৰত ফিল কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট আৰু তেওঁৰ যিহেতু ফিলটো খুব ভাল সেইবাবে তেওঁৰ মিউজিকবিলাকো শুনি খুব ভাল লগা তোমালোকে ইউটিউবত ছাৰ্চ কৰিব পাৰা ইভিলেন ইয়ানি তেওঁৰ মিউজিক তোমালোকে নিশ্চয়ভাৱে চাব পাৰিবা শুনিব পাৰিবা ইয়াত আমি এই পাঠটোৰ পৰা এইটোৱেই শিকিব পাৰোঁ যে কেতিয়াবা কিছুমান ল'ৰা ছোৱালী ফিজিকেলি ডিচএবল্ড হয় কিবা তেওঁলোকৰ হয়তো হাত বা ভৰিৰ প্ৰব্লেম থাকে বা কিছুমানে কথা কোৱাৰ প্ৰব্লেম থাকে কিছুমানে শুনাৰ প্ৰব্লেম থাকে কিন্তু সেইখিনি হ'লেও যে ল'ৰা বা ছোৱালীটো যে নিজৰ যিটো এইম সেই এইমটোত যে আগবাঢ়ি যাব পাৰে নিজৰ জীৱনটো যে নৰ্মেলি কটাব পাৰে সেইটোৱে আমি ইয়াত শিকিব পাৰিম আমি অনুপ্ৰেৰণা পাম ইভিলিন গ্লেনিৰ পৰা কিদৰে আমি জীৱনত বিভিন্ন ষ্ট্ৰাগলৰ মাজেৰেও নিজৰ জীৱনটো সুচাৰুৰূপে যাপন কৰিব পাৰোঁ আমাৰ বিভিন্ন ষ্ট্ৰাগল আহিব জীৱনত এনেকুৱা নহয় যে ফিজিকেলি ডিচএবলখিনিয়ে প্ৰব্লেম পায় সকলো মানুহে জীৱনত প্ৰব্লেম পায় নিজৰ লক্ষ্যত উপনীত হোৱাৰ যিটো এটা জাৰ্ণি সেই জাৰ্ণিটোত বিভিন্ন কষ্ট পায় কিন্তু ইয়াৰ মাজতেও যিসকলে এই কষ্টবিলাক সহ্য কৰি কৰি আগবাঢ়ি যায় তেওঁলোকে জীৱনত সফলতা লাভ কৰিবলৈ পাৰে আৰু সেইবিলাকৰ বিষয়ে আমি পঢ়োঁ শুনো চাওঁ হয়নে আমি আজি ইভিলিং লেনীৰ বিষয়ে পঢ়িব ওলাইছোঁ কাৰণ তেওঁৰ সেই ষ্ট্ৰাগলটো কৰি এটা নিজৰ নাম স্থাপন কৰিছে গোটেই পৃথিৱী বা বিশ্বত গতিকে বুজি পালানে চ' এইদৰে আমি এভিলেন গেনীৰ বিষয়ে এই পাঠটোত পঢ়িব পাৰিম আৰু ইয়াৰ পিছতেই আমি উস্তত বিস্মিল্লা খানৰ যিটো জাৰ্ণি মিউজিকেল জাৰ্ণি তেওঁ কিদৰে বিহাৰৰ এটা সৰু ঠাইৰ অঞ্চলৰ পৰা য'ত তেওঁ এটা সৰু লাড্ডু পাইছিল পুৰস্কাৰ হিচাপে সেই লাড্ডুটোৰ পিছত কিদৰে তেওঁ গৈ কিনে ভাৰতৰ সৰ্বোচ্চ যিটো সন্মান সেই ভাৰতৰ এই সৰ্বোচ্চ সন্মানটো অৰ্থাৎ ভাৰত ৰত্ন পাবলৈ সক্ষম হৈছিল চ' এইখিনি এটা ইন্ট্ৰডাকচন তোমালোকক মই দিলোঁ এই পাঠটোৰ বিষয়ে ইয়াৰ পিছত আমি এই পাঠটোৰ লাইন বাই লাইন পঢ়িম তোমালোকে এই পাঠটো এবাৰ ঘৰত পঢ়িবা আৰু এই পাঠটোৰ যিখিনি তোমালোকে ৱৰ্ড মাতিব নোৱাৰা সেইখিনি তোমালোকে চিন দি থ'বা যেতিয়া মই পাঠটো বুজাই যাম তেতিয়া তোমালোকে সেই চি ৱৰ্ডবিলাকত মনোযোগ দিব পাৰিবা ঠিক আছে থেংক ইউ